Hello everyone, welcome to my channel. Aji moi plant decoration or logot related at a DIY idea to Aisu, Abnol Korsorloi, Aro logote, Econ Uona canvasok recycle curry at a notun root tipuloi sesta curim, tene bolo, video to Fale Agbaru, Aro please hop away, video to Hikoluke Sabobulia Hatakil. DIY to Babe Lagibo, Econ Purona Canvas, Aro Econ Moi Bohut Akote painting Kurisulu, Etia Purona Hose, Hikarne Recycle Kuria Notun Rook Tin, Aro Tar Babe, Potomote, Eta Jesso, a layer di Volagibo, painting on our porot, Aro Moi Korote, Jesso Bonailum, Tar Babe Lagibo, white cement, Fevicol, Areta Kali Tema, Aro quantity Hose, Dusamus, white cement, Aro Dusamus, Fevicol, Homane di. Tematut, mix curry loi pelai, jesu, koroti idore bonailo pari. Aru online ba bojar opera, jesu kinibo bole puhu costly hoi, into korote idore, ekebre hoje, jesu bonailo pari. Aru etia moe painting conor porot, olopol of jesu di pelai, eta blender ere, a sponge blender to di moe, blend curim. একদম ডাট কৰিব লাগিব এলিয়ারটো এইদৰে জেসো এপ্লাই কৰি ললে এটা ফাইন টেক্সচাৰ পোৱা যায় আৰু ডিআইৱাই টো কৰিবলৈ বহুত ভাল হয় যিকোনো সারফেসৰ ওপৰত জেসো এপ্লাই কৰিব পাৰি উড মেটেল প্লাই এনেকুৱা ধৰণৰ জেসোখিনি এপ্লাই কৰা হোৱাৰ পাছত পুৰা হুকুৱাই লব লাগিব আৰু ইয়া ধুনিয়াকৈ জেসোখিনি হুকাই গৈছে মাঝে মাঝে কোলা কোলা হৈ আছে অকণমান একো নহয় মই ইয়াৰ ওপৰত একৰিলি হোৱাইট কালৰ এপ্লাই কৰিমে কভাৰ হৈ যাব আৰু এতিয়া মই এই প্ৰিন্টটো কাটি লম মানে হাতৰে ফালি লম আৰু কেতিয়াও কেচি ব্যৱহাৰ কৰিব নালাগে ডেকোপাজ আৰ্টৰ কাৰণে প্ৰিন্ট এইদৰে হাতৰে ফালি লব লাগে তেতিয়া বেছি ভাল লাগে যেতিয়া সেই সারফেসটোত স্টিকাৰটো স্টিক কৰা হয় আৰু প্ৰথমতে কাগজখন পাতল হ'ব কাৰণে মই অকণমান পানী লগাই লৈছো আৰু এতিয়া জেসোখিনি ওপৰত এটা মডপজ গ্লুৰ লেয়াৰ দি পেলাই তাৰ ওপৰত প্ৰিন্টটো বহাই দিছো আৰু তাৰ ওপৰত আকৌ এবাৰ মডপজ গ্লু মই লগাই দিম আৰু মডপজ গ্লু কেনেকৈ বনাব লাগে মই ইয়াৰ আগৰ ভিডিঅটোত কৈছিলোঁই দুসামুজ ফেভিকল আৰু এসামুজ পানী মিক্স কৰি পেলাই মডপজ গ্লু ঘৰতে বনাই ল'ব পাৰি আৰু এতিয়া মই কাখে কাখে জিমান খিনি খালি জায়গা আছে তাৰ পৰা ধুনিয়াকৈ একৰিলিক হোৱাইট কালৰটো কভাৰ কৰি যাম গুটেই কেনভাসখনতে মই একৰিলিক হোৱাইট কালৰটো এপ্লাই কৰি দিম এতিয়া প্ৰিন্টটো যাতে অকণমান ব্ৰাইট হওক তাৰ বাবে মই ওয়াটার কালৰ লৈ পেলাই প্ৰিন্টটো ওপৰতে মই কৰি দিছো Painting aru decoupage art or part 2 etia complete hoise etia moi yat a canvas khonot kenekoi plant decorate korim he phale agbarisu tar babe moi e bottle tu loisu aru okonman cute lagibo babe edal jute rope bandhi risu aru etia moi e silicone glue tu apply kori pelai canvas khonot bottle tu stick kori dim আৰু এই গ্লুটো বহুত হার্ড হয় দুনিয়া কই ৰখি যায় একদম নেৰে মানে বহুত ভাল এণ্ড ফাইনালি কমপ্লিট হৈ গল এই DIY টো এতিয়া ইয়াতে প্লান্ট ডেকোরেট কৰিম আমি সকলোৱে প্লান্টস ভাল পাওঁ নিজৰ ঘৰত বাহিৰে ভিতৰে প্লান্টস সজাই ৰাখিবলৈ
বিৰাট ভাল লাগে। আৰু এইদৰে নতুন নতুন কিছুমান এক্সপেৰিমেণ্ট কৰি পেলাই প্লাণ্টছ ডেকৰেট কৰি আমি ৰাখিব পাৰোঁ ইনডোৰ আউটডোৰ। আৰু তাৰে এটা আইডিয়া মই আজি শ্বেয়াৰ কৰিলোঁ। তেনে কেনেকুৱা লাগিলে আজিৰ এই DIYটো আইডিয়াটো প্লিজ কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগিছে তেনে প্লিজ এটা লাইক দিব আৰু শ্বেয়াৰ কৰিব নিজৰ ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত। আৰু যদি আপোনালোকে আজি এই চেনেলটো নতুনকৈ চাইছে তেনে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পায়। যেনে আজিলৈ আহিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। থেংক ইউ।